এই মুহূর্তত আমি উপস্থিত আছো ধেমাজি কোলাজানৰ পৰা বগীবিল দলং সংযোগী যি আচলতে মূল ৰাষ্ট্ৰীয় ঘাইপথৰ 15-52 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বি পাৰ্টত আৰু এই পথটোৰ যি বৰ্তমানৰ দুৰৱস্থা এই দুৰৱস্থা এতিয়া জলাকলে খুৱাইছে পথচাৰীক আৰু মই পুনে পুনে এটা দৃশ্যাংশ দেখাব খুজিছোঁ এয়া 52 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বি পাৰ্ট আৰু ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড ঘাটৰ সৃষ্টি হৈছে দৈনিক ইয়াত সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈছে সমগ্ৰ পথচোৱাৰ আপুনি যদি কোলাজানৰ পৰা বগীবিল দলং হৈ যদি আপুনি ডিব্ৰুগড়ৰ চুকাফা বা তিনিআলি পৰ্যন্ত যদি আপুনি যাব খুজিছে তেনেহ'লে কিন্তু আপুনি অতি সাৱধানে আচলতে বাহন আপোনাৰ নিজৰ দুচকীয়া বা চাৰিচকীয়া বাহনখন চলাব লাগিব আৰু প্ৰতি মুহূৰ্ততে অতি ব্যস্ততাপূৰ্ণ এই পথচোৱাৰে দৈনিক হাজাৰ হাজাৰ গাড়ী অহা যোৱা কৰে আৰু দৈনিক হাজাৰ হাজাৰ গাড়ী অহা যোৱা কৰা এই পথটোৰ বৰ্তমান মেৰামতিৰ বাবে কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আৰু ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এই পথটোৰ নিৰ্মাণৰ বাবে যিধৰণে পদক্ষেপ ল'ব লাগিছিল বিগত কেইবাটাও বৰ্ষ হৈছে আৰু প্ৰতিদিনেই এই পথেৰে আচলতে দৈনিক যিটো হাজাৰ হাজাৰ গাড়ী অহা যোৱা কৰে আৰু বিশেষকৈ ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়লৈ দৈনিক এইফালে এই পথেৰে ৰোগী অহা যোৱা কৰে অৰুণাচলৰ কেইবাখন অৰুণাচলৰ চুবুৰীয়া ৰাজ্য অৰুণাচলৰ কেইবাখন জিলাৰ লোকে এই পথেৰে অহা যোৱা কৰে কিন্তু তেনে পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰীয় ঘাইপথটোৰ যি দুৰৱস্থা এই দুৰৱস্থাই এজাক বৰষুণ দিলেই পথটোৰ বিভিন্ন প্ৰান্তত পানীৰে উপচি পৰে আৰু পানীৰে উপচি পোৱাৰ লগে লগে সেই বিভিন্ন স্থানত দুৰ্ঘটনা সংঘটিত হয় আৰু বখলা বখলে গোটেই সমগ্ৰ পকী পথটো যদি আমি চাই প্ৰায় 30 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথচোৱা এই 30 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথচোৱা বৰ্তমানৰ যি অৱস্থা এই অৱস্থাই কিন্তু অতি শোচনীয় হৈ পৰিছে আৰু ঠায়ে ঠায়ে যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে এই গাঁতসমূহ কিন্তু মেৰামতি কৰাত বা ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ বাবে কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আমাৰ সৈতে যিহেতু একাংশ স্থানীয় সচেতন যুৱক আছে আমি তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কাৰণ এই পথটোৰ বৰ্তমানৰ যি অৱস্থা এই অৱস্থাই কিন্তু অতি শোচনীয় কাৰণ দৈনিক এই পথটোৰ যিধৰণৰ দুৰ্ঘটনা সংঘটিত হৈ আছে তাক কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আৰু ইয়াৰ দায়িত্ব থকা সংস্থা নিৰ্মাণকাৰী সংস্থাইও এই পৰ্যন্ত ইয়াক মেৰামতি কৰাৰ ব্যৱস্থা কৰাৰ পৰিলক্ষিত হোৱা নাই মই দেখুৱাইছোঁ কেনেধৰণে এই পথটোৱে দৈনিক যিহেতু গাড়ী চলাচল কৰি আহিছে এই পথটো কিন্তু মেৰামতি কৰাত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই কিন্তু সবাতোকৈ ডাঙৰ বিষয়বস্তু যে ৰাষ্ট্ৰীয় ঘাইপথ এটা ৰাষ্ট্ৰীয় ঘাইপথৰ এনেধৰণৰ দুৰৱস্থাত প্ৰতি যিধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিল বিভাগীয় কৰ্তৃপক্ষই এতিয়াও কিন্তু সেয়া পৰিলক্ষিত হোৱা নাই আমাৰ সৈতে একাংশ স্থানীয় সচেতন যুৱক আছে বৰ্তমানৰ এই পথটো আপোনালোকে যিহেতু পথেৰে প্ৰায় অহা যোৱা কৰে পথটোৰ বৰ্তমান অৱস্থা কেনেকুৱা চাওক এই পথটোৰ অৱস্থা অতি জৰাজীৰ্ণ যিহেতু আপোনালোকে জানে যে আমাৰ লখিমপুৰ ধেমাজিৰ পৰা ডিব্ৰুগড়লৈ যোৱা এইটো একমাত্ৰ পথ যিটো পথেদি দৈনিক হাজাৰ হাজাৰ ৰোগী অহা যোৱা কৰিবলগীয়া হয় দৈনিক ইয়াতে যিসমূহ ইয়াতে মানে ডাম্পাৰ চলে বা বিভিন্ন ইয়াত গাড়ী চলে বা দুখন জিলাৰ মাজত তিনিখন জিলাৰ মাজত চাৰিখন জিলাৰ মাজত এই ৰাস্তাটো এটা সংযোগী পথ কিন্তু আশ্চৰ্যজনকভাৱে এই পথটো নিৰ্মাণ হোৱা নাই বা ইয়াত যি মেৰামতি হ'ব লাগে মেৰামতি হোৱা নাই গতিকে আজি আমি লোক নিৰ্মাণ বিভাগক আমি দাবী জনাব খুজিছোঁ যে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে দাবী জনাইছোঁ যে এই ৰাস্তাটো অতি শীঘ্ৰে মেৰামতি কৰক এই ৰাস্তাদি অহা ৰোগীসকলক ভালকৈ অহা যোৱা কৰিবৰ কাৰণে চৰকাৰে সুবিধা কৰি দিয়ক কাৰণ চৰকাৰখনে বিভিন্ন সময়ত তেখেতলোকে উন্নয়নৰ কথা কৈ আছিলে আপোনালোকে জানে চৰকাৰখনে উন্নয়নৰ কথা কৈ থাকে উন্নয়নৰ কথা কৈ কৈ তেখেতলোকে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে তেখেতলোকে কৈছিলে বগীবিল দলং নিৰ্মাণ কৰিছোঁ কিন্তু সেই বগীবিল দলঙৰ ওপৰেৰে অহা যোৱা কৰা যিটো পথ সেই পথটো কিন্তু আজিলৈকে তেখেতলোকে যিধৰণে মেৰামতি কৰিব লাগিছিলে নকৰাৰ ফলত এতিয়া আপোনালোকে দেখিছে যে ৰাস্তাটো প্ৰতিটো অঞ্চলতে দ দ গাঁত ইয়াত গাড়ী অহা যোৱা কৰিব নোৱাৰে গাড়ী অৱস্থা বেয়া হৈ যায় আমি দুখ প্ৰকাশ কৰিছোঁ যে এই ৰাস্তাৰে এতিয়া কেনেকৈ ডিব্ৰুগড় যি মেডিকেল কলেজ আছে কেনেকৈ ৰোগী অহা যোৱা কৰিব কেনেকৈ এই ৰাস্তাৰে ৰোগী অনা নিয়া কৰিব ৰোগী আধা বাটতে হয়তো বেছি তেখেতলোকে জখম হ'ব বা ইয়াতে তেখেতলোকৰ সংকটজনক অৱস্থাত পৰিব গতিকে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আজি আপোনালোকৰ জৰিয়তে আমি এই ৰাস্তাটো দৃষ্টিগোচৰ কৰাব খুজিছোঁ আৰু অতি শীঘ্ৰে যদি এই ৰাস্তাটো যদি মেৰামতিৰ ব্যৱস্থা চৰকাৰে নকৰে তেতিয়াহ'লে অনাগত দিনত চৰকাৰখনে যে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ধেমাজি লখিমপুৰ বা ডিব্ৰুগড় ৰাইজৰ প্ৰবল প্ৰতিবাদৰ সন্মুখীন হ'ব এই কথা নিশ্চিত।
এই রাস্তা পথটো যে জরাজীর্ণ অবস্থা ই সচাক দুর্ভাগ্যজনক। সেইকাৰণে এই যে ঘাইপথ প্রাধিকরণ সিহতে এটা বগা হাতী পরিণত হয়েছে, তেখেতলোক সকলো বস্তু দেখাই দিব লাগে। তেখেতলোক যেতিয়ালৈকে আমি এই রাষ্ট্রীয় ঘাইপথত যে গাঁত হয় আমি প্রতিবাদ সাব্যস্ত নকরো তেতিয়ালৈকে কিন্তু তেখেতলোক হার নেপায়, আর একমাত্র তেখেতলোক কমিশনের অঙ্কত থকা যেন আমার অনুমান হয়। সেইকাৰণে আমি কৈছো যে তেখেতলোক এই পথটো শীঘ্রে নির্মাণ করে এই অঞ্চলত বসবাস করা প্রতিজন নাগরিক আৰু হাজার হাজার লাখ লাখ পথচারী সদায় এই রাস্তায় অহা যাওয়া করে, সেই পথচারী সকলের সুবিধার কারণে তেখেতলোকে রাস্তার পথটো শীঘ্রে নির্মাণ করে দিব বলে আমি আশা করছো আর তেখেতলোকক দাবি জানাইছো। আমার লক্ষিমপুর ধেমাজি পাছিঘাট আলংকে ধরে এইফালে বিভিন্নজন লোকে ইয়াত অহা যাওয়া করে, বিশেষকৈ ডিব্রুগড় অসামরিক চিকিৎসালয় যিমানবিল রোগী হয় ইয়ারপা ফরওয়ার্ড করে, আর ডিব্রুগড় ইউনিভার্সিটিকে ধরি ভাল ভাল আগশারী শিক্ষানুষ্ঠানবিল ডিব্রুগড়তে অবস্থিত। আর এই রাস্তাটো আমি আগতে সেই পূর্বর তুলনাল যদি ঘুরি যাও মানে দেউঘাটলৈকে যেতিয়া ডিপসি গাড়ি চলিছিলে বগীবিল ঘাটলৈকে, বর্তমান হেনেকুৱা অবস্থা হবলে আর মানে কি বেশি দিন নাই, গতি এই হেনেকুৱা এটা অবস্থা নোহোৱা আগত তেখেতলোকে অনতিপলমে এই রাস্তাটো রাইজর সুচল মানে পরিবর্তন করে রাইজর উপযোগিতার হেতু সহায় সহযোগ করে অতি সোনকালে বনায় দিব লাগে। অন্যথা লক্ষিমপুর ধেমাজি জেলাবাসী রাইজে আমার অসম জাতীয়তাবাদী যুব পরিষদের সহযোগত এক তীব্র আন্দোলন গড়ি তুলিম বলে সংবাদ মাধ্যমের যোগেদি আমি হুঁকা দিছো। হয়, এনে ধরনে আসলে এই সকল লোক আর প্রতিদিনে এই পথে যখন লোক অহা যাওয়া করে অনুভব করে কেনে ধরনের এই পথে আসলে নিজের দুচকিয়া বা চারিচকিয়া বাহন বা অন্যান্য যুব যাত্রীবাহী বাহন আছে বা যুব দূরণিবতীয় বাহন আহে কিন্তু অহা যাওয়া করতে প্রতি অতি সাবধানে চলাচল করে, আর সন্ধ্যা হলে বা একজাক বরষুণ দিলে ডুঙা ডুঙে পানি জমা হয় আর পানি জমা হওয়ার পরিপ্রেক্ষিতত বিভিন্ন সময় সরু বড় দুর্ঘটনা সংঘটিত হয়ে আছে, বিভিন্ন লোকের গাড়ি টায়ার পাংচার হয়। তেনে পরিপ্রেক্ষিতত রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে কেতিয়ালৈ হার পাব।